ছায়াক পিছে দেওবাৰৰ কথা জনালে নাই? জনালো। তোমাৰ যদি এনেকুৱা কণ্ডিশ্যন হৈ থাকে মই দেওবাৰে নালাগে বুলি কৈ দিম। তাইক দেখা পালেই মোৰ প্ৰেচাৰ অট'মেটিক ঠিক হৈ যাব, বুজিলা? মোৰ ছোৱালীজনীক আৰু মই যাৰে তাৰে হাতত দি দিব নোৱাৰো নহয়। মুঠতে মোৰ ছোৱালীয়ে শহুৰৰ ঘৰত কষ্ট পাব নালাগে। জোনাকি কাৰে উপভোগ কৰক আজি নিশা 8 বজাত আপোনাৰ এক্সপাৰ্ট প্ৰিয় চেনেল ৰঙত।